নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এই ভিডিঅ'টোত আমি কথা পাতিম Husqvarna আৰু KTMৰ যিখিনি মটৰচাইকেল আছিলে তাৰ প্ৰাইচটো ইনক্ৰিজ কৰি দিয়া হ'ল। তো এতিয়া এই ভিডিঅ'টোত আমি জানিম যে কোনখন মটৰচাইকেলত কিমান টকা ইনক্ৰিজ কৰা হ'ল, তাকে লৈ এই ভিডিঅ'টো বনাইছোঁ বন্ধুসকল। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, লাষ্টলৈকে চাই থাকক। বন্ধুসকল, এক নম্বৰতে আহিছে KTM Duke, যিটো নেকি Duke চিৰিজৰ সবতকৈ পপুলাৰ গাড়ী। ইয়াৰ যিটো অল্ড প্ৰাইচ আছিলে, যিটো মানে পুৰণা এক্স শ্ব'ৰুম প্ৰাইচ আছিলে, সেইটো হ'ল 1,77,037 ৰুপিজ। আৰু ইয়াৰ যেতিয়া নিউ প্ৰাইচ হ'ল সেইটো হ'ল 1,78,960 ৰুপিজ, মানে 1,923 টকা। আগতকৈতো যিটো প্ৰাইচ আছিলে তাত বঢ়াই দিয়া হ'ল। ছেকেণ্ডত আহিছে Duke 250, ইয়াৰ যিটো পুৰণা প্ৰাইচ আছিলে সেইটো হ'ল 2,09,472 ৰুপিজ। আৰু এতিয়া ইয়াৰ যিটো নিউ প্ৰাইচ হ'ল, মানে যিটো ইনক্ৰিজ কৰা হ'ল, সেইটো হ'ল 2,14,210 ৰুপিজ, মানে 4,738 টকা। আগৰকৈতো প্ৰাইচটো বঢ়াই দিয়া হ'ল। এতিয়া হ'ল KTM Duke 390, ইয়াৰ যিটো পুৰণা প্ৰাইচ আছিলে, মানে অল যিটো এক্স শ্ব'ৰুম প্ৰাইচ আছিলে, সেইটো হ'ল 2,58,103 ৰুপিজ। এতিয়া যিটো নিউ প্ৰাইচ হ'ল সেইটো হ'ল 2,66,620 ৰুপিজ। এতিয়া মানে সবতকৈ বেছি ডিউকখনতে প্ৰাইচটো বঢ়োৱা হ'ল। ইয়া হ'ল 8,517 ৰুপিজ, মানে আগৰকৈতো প্ৰায় 8,000 টকা গাড়ীখনৰ যিটো এক্স শ্ব'ৰুম প্ৰাইচ আছিলে তাত বঢ়াই দিয়া হ'ল। এতিয়া হ'ল KTM RC 125, ইয়াৰ যিটো এক্স শ্ব'ৰুম প্ৰাইচ সেইটো হ'ল 1,59,821 ৰুপিজ। আৰু এতিয়া যিটো নিউ প্ৰাইচ হ'ল সেইটো হ'ল 1,61,100 ৰুপিজ, মানে এই গাড়ীখনত 1,279 টকা আগতকৈতো প্ৰাইচটো বঢ়াই দিয়া হ'ল। এতিয়া আহোঁ নম্বৰ 5 RC 390, ইয়াৰ যিটো পুৰণা প্ৰাইচ আছিলে সেইটো হ'ল 2,53,381 ৰুপিজ। আৰু এতিয়া ইয়াৰ যিটো নিউ প্ৰাইচ হ'ল সেইটো হ'ল 2,56,920 ৰুপিজ, মানে 3,539 টকা ইয়াত গাড়ীখনত মানে আগতকৈতো প্ৰাইচটো বঢ়াই দিয়া হ'ল। এতিয়া নম্বৰ 6 নম্বৰত আহোঁ KTM Adventure 390, ইয়াৰ যিটো পুৰণা প্ৰাইচ হ'ল সেইটো হ'ল 3,04,438 টকা। আৰু ইয়াৰ যিটো এতিয়া নিউ প্ৰাইচ হ'ল সেইটো হ'ল 3,05,880 টকা, মানে আগতকৈতো প্ৰাইচখনৰ প্ৰায় 1,400 টকা এক্স শ্ব'ৰুম প্ৰাইচ বঢ়াই দিয়া হ'ল। এতিয়া হ'ল Husqvarna যিটো স্ৱাট পিলিয়ন বুলি কয়, তাৰ যিটো পুৰণা প্ৰাইচ আছিলে সেইটো হ'ল 1,84,960 ৰুপিজ। আৰু এতিয়া ইয়াৰ যিটো নিউ প্ৰাইচ হ'ল সেইটো হ'ল 1,86,750 ৰুপিজ, প্ৰায় মানে 1,790 টকা ইয়াৰ যিটো পুৰণা প্ৰাইচ আছিলে তাত বঢ়াই দিয়া হ'ল। আৰু এখন হ'ল ভিট পিলিয়ন, Husqvarna হয়, এইটো ভিট পিলিয়ন বুলি কয়। Husqvarna অৰিজিনেলি দুটা মডেলে আছে, এটা হ'ল স্ৱাট পিলিয়ন আৰু এটা হ'ল ভিট পিলিয়ন। দুইটা মানে বেলেগ বেলেগ গাড়ী, এখন হ'ল মানে কেফি ৰেচাৰ, এখন হ'ল স্কেম্বলাৰ। তো ইয়াৰ যিটো ভিট পিলিয়ন গাড়ীখন হ'ল, ইয়াৰ যিটো এক্স শ্ব'ৰুম প্ৰাইচ 1,84,960 ৰুপিজ। আৰু এতিয়া বৰ্তমানৰ যিটো প্ৰাইচ হ'ল সেইটো হ'ল 1,86,750 ৰুপিজ, মানে এই গাড়ীখনতো প্ৰায় 1,790 টকা আগৰকৈতো প্ৰাইচটো বঢ়াই দিয়া হ'ল। কিন্তু এইখিনিতে যেতিয়া নিউলি যিটো লঞ্চ হ'ল Duke 125, যিটো কালি পৰহি লঞ্চ হৈছে, আৰু এখন হ'ল Adventure 250, আৰু এখন গাড়ী হ'ল যিটো RC 200। এই গাড়ীখনত কিন্তু প্ৰাইচটো বঢ়াই দিয়া নাই। তো বন্ধুসকল, ইয়াত মোটামুটি চাব গ'লে মানে ইয়াত সবতকৈ বেছি KTM Duke 390ত বঢ়ালে 8,517 টকা, আৰু সবতকৈ কম আছে RC 125, তাত মানে 1,279 টকা প্ৰাইচ বঢ়াই দিলে। তো বন্ধুসকল, যদি আপোনালোকে কোনোবাই ভাবিছে যে মই নতুনকৈ গাড়ী মানে RC বা KTM Duke বা আপোনাৰ Adventure কিনিম বুলি, হয়তো প্ৰাইচটো প্ৰায় বঢ়াই দিয়া হ'ল। বৰ বিশেষো নহয়, 2,000 পৰা মানে 8,000 ভিতৰতহে। বিশেষকৈ 8,000টো অকল Duke 390হে আপুনি পাব। বাকীবোৰ প্ৰায় মানে 2,000 টকাৰ ভিতৰত আছে। আৰু এখন আছে Duke 250, তাত মানে 4,000 টকা বঢ়ালে। তো বাকীবোৰ নৰ্মেল লেভেলতে আছে বুলি কওঁ মই, কিয়নো প্ৰায় মানে আজিকালি যিকোনো বস্তুৰ দামটো বাঢ়িহে গৈছে, কমিতো অহা নাই। ধৰি লওক আপোনালোকৰ যদি এই গাড়ীখন বুক কৰাব আছে, তো আপোনালোকে নিয়াৰ বাই KTMৰ শ্ব'ৰুমত গৈ বুক কৰাব পাৰে। থাৰ্ডতে যদি আপোনালোকে নতুন মডেলৰ Dukeও আহিব নেক্সট ইয়েৰ, আৰু RC 390ও আহিব,
সেইকেইখন যদি বুক কৰিব বিচাৰিছে হয়তো তাতকৈতো আৰু দামটো বাঢ়িব কিয়নো নতুন এটা মডেল অহাৰ লগে লগে তাৰ মানে প্ৰাইচটো বাঢ়ি যাব ধৰি লওক আপোনাৰ এইকেইটা মডেল যিমানকেইটা মানে KTM বা Husqvarnaত আছে সেইকেইটা মডেল যদি পচন্দ নহয় আপোনাৰ ইয়াৰ যিটা নেক্সট মডেল আহিব এই মডেলকেইটা আপুনি যদি বুক কৰাব বিচাৰিছে তেনেহ'লে আপোনালোকক মিনিমাম মানে 6 মাহমান ৱেইটিং কৰিব লাগিব 6 মাহমান ৱেইটিং কৰাৰ পিছত আপোনাৰ ডিউক বা আপোনাৰ RC সেইকেইটাৰ নতুন মডেল ইণ্ডিয়াত লঞ্চ কৰা হ'ব তাৰ লগতে কিন্তু ইয়াৰ যিটো প্ৰাইচ আছিলে সেই প্ৰাইচটো প্ৰায় মানে বাঢ়ি যাব 10-15 হাজাৰ টকামান তুমি আছিল বন্ধুসকল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আপোনালোকে মোক ফেচবুক বা ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে তাৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম আৰু বৰ্তমানলৈ বাই বাই